মাজুলী মাথাউৰি বাহিৰৰ যিসমূহ বানাক্রান্ত অঞ্চল সেইসমূহ আচলতে বৰ্তমানেও দুৰ্যোগৰ অন্ত পৰা নাই। কাৰণ এদিন যদি জলপৃষ্ঠ হ্ৰাস পাইছে তাৰ পিছদিনাখনি পুনৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ ফলত বৰ্তমানৰ সময়তো আচলতে সমগ্ৰ মাথাউৰি বাহিৰৰ বিভিন্ন অঞ্চল প্লাবিত হৈ আছে আৰু মই দেখুৱাইছোঁ পৰিৱেশ শালমৰাৰ। চল্লিছটামান ছাৰ মোৰ প্ৰায় হাঁহ পোৱালি গ'ল আৰু ছজনী মোৰ ডাঙৰ বুঢ়া পোৱালি গ'ল আৰু মানুহৰ চব আলাচনি কলা কটা আমাৰ খোৱা বোৱাই মানে বহুত আলাচনি হৈছে মানে। এতিয়া পানী বৃদ্ধি পাই আছে আৰু পানী এতিয়া আমাৰ চোতালত একোকাল আছে এতিয়াও আছে এই আমাৰ আংঘৰ সিফালে নদী কাষতে তাকে আপোনালোকে আৰু কিবা এটা সহায় দিলে আমি ভালহে পাওঁ বহুত কষ্টত আছোঁ মানে আমি মোৰ যে হাঁহ ছাগলী গাল গুচি গ'লে কিবা মানুহবিলাকে দুদিনে ভাতেই খুৱাইছে চাউল পাত কেইটামান দিছে বাৰু চাউল মানুহলৈ প্ৰতি চাউল দুই কেজি এক কেজি এনেকৈ দিছে মিঠাতেলৰ বটল এটা দিছে নিমখৰ পিঠা দিছে মাহ কেইটামান দিছে এভাগে দিছে আৰু সেইকেইটানো চাৰ কেইদিন খাব খুব খাওঁ দুদিন তিনিদিন খালে তাৰপৰা আদায় হ'ব অকণমান সময়টো আচলতে দুৰ্যোগ আঁতৰা নাই মানুহৰ দুৰ্যোগ মানুহৰ দুখটো আঁতৰাই নাই পানী আছে নহয় কেনেকৈ আঁতৰিব পানী পানীও আঁতৰিলেহে আমাৰ অকণমান শান্তি হয় একঁকালহি আছে ছাৰ মই নাও লৈ গ'লেগৈহে হ'ব কি কি গাঁও আছে এইখিনি এইখন শালমৰা গাঁও হয় মাজুলী মাজুলী শালমৰা তাকে আপোনালোকে অকণমান সহায় সাৰ্থী কৰিলে আমি ভাল পাওঁ মোৰ যে হাঁহগাল ছাৰ গ'ল সেইটো কাৰণে কিবা এটা যদি আপোনালোকে সহায় সাৰ্থী কৰিলে মানে ভাল লাগিলে ছাৰ আমি দুখীয়া মানুহ ছাৰ হাজিৰা কৰি খাওঁ আমি কলহতে কৰি বনাওঁ লোকৰ ঘৰে ঘৰে আমি ধৰক ধান চান কাটোঁ এনেকুৱা মানে বৰ্তমানে আচলতে একমাত্ৰ টুলুঙা নাৱেই যাতায়াতৰ যোগাযোগৰ সম্বল হৈ পৰিছে এইসমূহ অঞ্চলত কাৰণ আৰু শালমৰা গাঁৱেই নহয় চীনাতলি গ্ৰেজিং আদি বিভিন্ন অঞ্চলসমূহত মেৰাগড় আদি বিভিন্ন অঞ্চলসমূহত বৰ্তমান বানৰ কবলত আছে। মাজুলী মাথাউৰিৰ বাহিৰৰ যিসমূহ অঞ্চল সেইসমূহ বৰ্তমানেও মাথাউৰিৰ তলত আৰু বৰ্তমানেও মাজুলী মাথাউৰিৰ বাহিৰৰ যিসমূহ বন্যাত্য তেওঁলোকৰ দুৰ্যোগৰ অন্ত পৰা নাই। একঁকাল পানী এদি খোজকাঢ়ি আহিবলগীয়া হৈছে নহ'লে টুনুঙা নাৱত উঠি আহিবলগীয়া হৈছে।